ঘৰত বুলডোজাৰ চলোৱাটো ভুল বুলি মানি ল'লে নেকি বুলি বৃহস্পতিবাৰে উচ্চতম ন্যায়ালয়ে চৰকাৰক এইদৰে প্ৰশ্ন কৰে। চৰকাৰী অধিবক্তাই ঘৰত বুলডোজাৰ চলোৱা অভিযুক্তৰ জামিনৰ বিৰোধিতা কৰাত আদালতে এইদৰে প্ৰশ্ন উত্থাপন কৰে। আচলতে এটা ঘৰত বুলডোজাৰ চলোৱা অভিযুক্তই জামিন বিচাৰি আদালতৰ দ্বাৰস্থ হৈছিল, কিন্তু উত্তৰ প্ৰদেশ চৰকাৰে এই জামিনৰ বিৰোধিতা কৰাত উচ্চতম ন্যায়ালয়ে এইদৰে মন্তব্য কৰে যে তেন্তে আপুনি একমত যে ঘৰত বুলডোজাৰ চলোৱা ভুল আছিল। ন্যায়াধীশ সঞ্জয় কিষণ কৌলে উত্তৰ প্ৰদেশ চৰকাৰৰ অতিৰিক্ত মহাধিবক্তা আৰ কে ৰায়জাদক এইদৰে উভতি ধৰে। সম্ভৱতঃ ন্যায়াধীশগৰাকীয়ে অভিযুক্ত ব্যক্তিৰ ঘৰ ধ্বংস কৰিবলৈ উত্তৰ প্ৰদেশ চৰকাৰে চলোৱা বুলডোজাৰ নীতিৰ প্ৰতি ইংগিত দিছিল। ন্যায়াধীশ কৌল আৰু ন্যায়াধীশ সুধাংশু ঢুলিয়াৰ পীঠে এলাহাবাদ উচ্চ ন্যায়ালয়ৰ এটা আদেশক প্ৰত্যাহ্বান জনোৱা আবেদনৰ ওপৰত শুনানি গ্ৰহণ কৰি আছিল। উক্ত আবেদন মতে ফছিহত আলী খান নামৰ লোকজনৰ জামিন আবেদন বাতিল কৰিছিল এলাহাবাদ উচ্চ ন্যায়ালয়ে। ফছিহত আলী খানৰ বিৰুদ্ধে 2016 চনত এজন লোকৰ ঘৰত বলপূৰ্বক বুলডোজাৰ লগাই ধ্বংস কৰা আৰু নগদ ধন লুটি নিয়াৰ অভিযোগ আছিল। উক্ত আবেদন শুনানি গ্ৰহণ কৰাৰ সময়ত উত্তৰ প্ৰদেশ চৰকাৰৰ অতিৰিক্ত মহাধিবক্তা আৰ কে ৰায়জাদাই কয় যে তেওঁ এজন লোকৰ ঘৰত বুলডোজাৰ চলাইছিল আৰু নগদ ধন লুটি নিছিল। এই যুক্তি শুনি ন্যায়াধীশ এছ কে কৌলে আৰ কে ৰায়জাদাক প্ৰশ্ন কৰে যে তেন্তে আপোনালোকে এই ক্ষেত্ৰত সহমত যে বুলডোজাৰ চলোৱাটো ভুল আছিল, আপুনি নিশ্চয় ঘৰত বুলডোজাৰ চলোৱা সিদ্ধান্ত পালন নকৰিব কাৰণ আপুনি এইমাত্ৰ যুক্তি দিছে যে ঘৰত বুলডোজাৰ চলোৱাটো ভুল। এই কথা শুনি হাঁহি উঠিল চৰকাৰী অধিবক্তাগৰাকীৰ। তেওঁ কয় যে মোৰ যুক্তিতৰ্ক এই বিষয়তে সীমিত, মই ইয়াতকৈ আগ নাবাঢ়ো। অৱশেষত আদালতে উচ্চ ন্যায়ালয়ৰ আদেশ বাতিল কৰি নিম্ন আদালতে দিয়া জামিন বাহাল ৰাখে। উল্লেখ্য যে বিগত বছৰ সাম্প্ৰদায়িক সংঘৰ্ষত অভিযুক্ত ব্যক্তিৰ বাসগৃহ ধ্বংস কৰাৰ বাবে উত্তৰ প্ৰদেশ চৰকাৰে বিভিন্ন ঘৰত বুলডোজাৰ চলাইছিল। একেদৰে মধ্যপ্ৰদেশকে ধৰি বহু ৰাজ্যৰ পৰা চৰকাৰী বিষয়ে চলোৱা বুলডোজাৰ কাৰ্যক প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ত ৰাজহুৱা স্বাৰ্থজড়িত আবেদন দাখিল কৰা হৈছিল। উক্ত আবেদনত যুক্তি দিয়া হৈছিল যে চৰকাৰী বিষয়াসকলে আইনী গোচৰৰ পিছত তেওঁলোকৰ অপৰাধ সাব্যস্ত হোৱাৰ আগতে অভিযুক্তসকলৰ বাসগৃহ ধ্বংস কৰিবলৈ বা আইন দণ্ডিত কৰিবলৈ আইনৰ বাহিৰলৈ গৈ অসংগত কাৰ্য কৰিছে। ইপিনে বিষয়াসকলৰ মতে অবৈধ নিৰ্মাণৰ বিৰুদ্ধে কাৰ্যব্যৱস্থা হাতত লৈছে। যোৱা বছৰ উচ্চতম ন্যায়ালয়ে উত্তৰ প্ৰদেশ চৰকাৰক কৈছিল যে আইনৰ দ্বাৰা স্থাপিত প্ৰক্ৰিয়াৰ মাজেৰেহে দণ্ডিত হ'ব লাগে, ইয়াৰ বাহিৰত বিধ্বংসী কাৰ্য হাতত ল'ব নালাগে। অৱশ্যে উত্তৰ প্ৰদেশ চৰকাৰে এই কাম স্থানীয় বিকাশ প্ৰাধিকৰণৰ দ্বাৰা আইনমতে কৰা হৈছিল বুলি দোহাৰিছে। অসমতো অসম চৰকাৰে বটদ্ৰৱা আৰু ডিব্ৰুগড়ত অভিযুক্তৰ ঘৰত বুলডোজাৰ চলাইছিল আৰু পিছলৈ উচ্চ ন্যায়ালয়ে চৰকাৰক মুখ থেকেচা দিছিল। ধন্যবাদ। মোৰ এই ভিডিঅ' ভাল লাগিলে আপোনালোকে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।